Welcome to Assamese language, learning Assamese step by step. This is part 5. It's yet another lesson on vowel sound O and O. Practice it again and again. Here we go. এইটো ওকাৰৰ পাত এইডাল ওকাৰ মোৰ লগে লগে মাতিবা কত ওকাৰে কো Kot o kare ko. খত ওকাৰে খো Kot o kare ko. মত ওকাৰে মু Mot o kare mo. পত ওকাৰে পো Pot o kare pu. কত ওকাৰে কো দন্তিয়া ন কোন Kot o kare ko dantya no kun. মধনিয়া ধত ওকাৰে ধো ল ঢোল Mudhanya dhat o kare dho lo dhul. লত ওকাৰে লো মধন্য ন লোন Lot o kare lo mudhanya no lun. বৰ্গীয়া যত ওকাৰে জো দন্তিয়া ন জোন Borgya zot o kare zo dantya no zun. বৰ্গীয়া যত ওকাৰে জো দন্তিয়া তত আকাৰে তা জোতা Borgya zot o kare zo dantya tot a kare ta zota. মত ওকাৰে মু বৰ্গীয়া যত আকাৰে যা মোজা Mot o kare mo borgya zot a kare za moza. কত ওকাৰে কো মূৰ্ধন্য ত কোট Kot o kare ko mudhanya to kut. প্ৰথম সত ওকাৰে চো লত আকাৰে লা চোলা Pratham sot o kare so lot a kare la sula. মূৰ্ধন্য তত ওকাৰে তো পত ওকাৰে পো লত আকাৰে লা টপলা Mudhanya tot o kare to pot o kare pu lot a kare la tupula. কত ওকাৰে কো মত ওকাৰে মু ৰত আকাৰে ৰা কমৰা Kot o kare ko mot o kare mu rot a kare ra komura. গত ওকাৰে গো হত আকাৰে হা লত হস্যইকাৰে লি গোহালি Got o kare gu hot a kare ha lot rusoi kare li gohali. ভত ওকাৰে ভো মত ওকাৰে মু ৰত আকাৰে ৰা ভমৰা Bhot o kare bhu mot o kare mu rot a kare ra bhumura. বৰ্গীয়া যত ওকাৰে জো পত ওকাৰে পো হত আকাৰে হা জপোহা Borgya zot o kare zu pot o kare pu hot a kare ha zupuha. দন্তিয়া তত আকাৰে তা মত ওকাৰে মু ল তামোল Dantya tot a kare ta mot o kare mu lo tamul. চৰে আ হত ওকাৰে হো ম আহোম Sore a hot o kare hu mo ahum. চৰে আ মত ওকাৰে মু ল আমোল Sore a mot o kare mu lo amul. কত ওকাৰে কো লত আকাৰে লা হ ল কোলাহল Kot o kare ko lot a kare la hoi lo kolahol. দন্তিয়া হত ওকাৰে হো ৰত ওকাৰে ৰো পত আকাৰে পা লত হস্যইকাৰে লি সৰুপালি Dantya hot o kare hu rot o kare ru pot a kare pa lot rusoi kare li horupali. দন্তিয়া হত ওকাৰে হো দন্তিয়া ন কত আকাৰে কা লত একাৰে লে সোনকালে Dantya hot o kare hu dantya no kot a kare ka lot e kare le hunkale. বৰ্গীয়া যত ওকাৰে জো দন্তিয়া ন বত হস্যইকাৰে বি ৰত হস্যইকাৰে ৰি জোনবিৰি Borgya zot o kare zo dantya no bot rusoi kare bi rot rusoi kare ri zunbiri. ব ৰ মূৰ্ধন্য তত ওকাৰে তো কত ওকাৰে কো লত আকাৰে লা বৰটকলা Bo ro mudhanya tot o kare to kot o kare ku lot a kare la bortukula. দন্তিয়া দত ওকাৰে দো ক মত ওকাৰে মু কত আকাৰে কা লত হস্যইকাৰে লি ডকমকালি Dantya dot o kare do ko mot o kare mo kot a kare ka lot rusoi kare li dokmokali. গত ওকাৰে গো হত আকাৰে হা লত হস্যইকাৰে লি ঘ ৰ ৰ গোহালি ঘৰৰ Got o kare go hot a kare ha lot rusoi kare li gho ro ro gohali ঘৰৰ. প্ৰথম সত আকাৰে চা ল দন্তিয়া ত চালত Pratham sot a kare sa lo dantya to salot.
কট ওকাৰে কো মত ওকাৰে মো ৰত আকাৰে ৰা কমোৰা কট ও কারে কো মত ও কারে মু রত আ কারে রা কুমুরা লত আকাৰে লা গত হুচইকাৰে গি দ্বিতীয় চত একাৰে চে লাগিছে লত আ কারে লা গত রুসই কারে গি দ্বিতীয় সত এ কারে সে লাগিছে গোহালি ঘৰৰ চালত কোমোৰা লাগিছে গোহালি ঘৰৰ চালত কুমুৰা লাগিছে দন্তিয়া তত ওকাৰে তো মত আকাৰে মা ৰ তোমাৰ দন্তিয়া তত ও কারে তু মত আ কারে মা র তোমার মূৰ্ধন্য তত ওকাৰে তো প দন্তিয়া নত হুচইকাৰে নি টোপনি মূর্ধন্য তত ও কারে তু প দন্তিয়া নত হুসই কারে নি তুপনি দন্তিয়া ধ ৰত হুচইকাৰে ৰি দ্বিতীয় চত একাৰে চে দন্তিয়া নত একাৰে নে ধৰিছে নে দন্তিয়া ধ রথ হুসই কারে রি দ্বিতীয় সত এ কারে সে দন্তিয়া নত এ কারে নে ধরিছে নে তোমাৰ টোপনি ধৰিছে নে তোমার তুপনি ধরিছে নে মত ওকাৰে মো ৰ মোৰ মত ও কারে মু র মুর দন্তিয়া নত আকাৰে না হৰ্ষই নাই দন্তিয়া নত আকারে না হুসই নাই দন্তিয়া ধ ৰত আকাৰে ৰা ধৰা দন্তিয়া ধ রথ আকারে রা ধরা মোৰ নাই ধৰা মুর নাই ধরা ম হৰ্ষই মই ম হুসই মই দন্তিয়া দত একাৰে দে হৰ্ষৌ দন্তিয়া তত আকাৰে তা লত ঐকাৰে লৈ দেউতালৈ দন্তিয়া দত এ কারে দে হুস উ দন্তিয়া তত আকারে তা লত ওই কারে লই দেউতা লই ৰত ঐকাৰে ৰৈ রথ ওই কারে রই চৰে আ দ্বিতীয় চত ওকাৰে চো চন্দ্ৰবিন্দু আছো সরে আ দ্বিতীয় সত ও কারে সো চন্দ্রবিন্দু আসু মই দেউতালৈ ৰৈ আছো মই দেউতালৈ ৰৈ আছো দন্তিয়া দত একাৰে দে হৰ্ষৌ দন্তিয়া তত আকাৰে তা দেউতা দন্তিয়া দত এ কারে দে হুস উ দন্তিয়া তত আকারে তা দেউতা দন্তিয়া দত ওকাৰে দো কত আকাৰে কা দন্তিয়া ন লত ঐকাৰে লৈ দোকানলৈ দন্তিয়া দত ও কারে দো কত আকারে কা দন্তিয়া ন লত ওই কারে লই দোকানলৈ গত ঐকাৰে গৈ দ্বিতীয় চত একাৰে চে গৈছে গত ওই কারে গই দ্বিতীয় সত এ কারে সে গৈছে দেউতা দোকানলৈ গৈছে দেউতা দোকানলৈ গৈছে মত ওকাৰে মো লত ঐকাৰে লৈ মোলৈ মত ও কারে মু লত ওই কারে লই মুলৈ প্ৰথম চত ওকাৰে চো লত আকাৰে লা চলা প্রথম সত ও কারে সো লত আ কারে লা সোলা চৰে আ দন্তিয়া নত হুচইকাৰে নি ব আনিব সরে আ দন্তিয়া নত হুসই কারে নি ব আনিব মোলৈ চলা আনিব মুলৈ সোলা আনিব মূৰ্ধন্য ধত ওকাৰে ঢো ল ঢোল মূর্ধন্য ধত ও কারে ধু ল ধুল বত আকাৰে বা অন্ত্যেষ্ট য় বাই বত আকারে বা অন্ত্যেষ্ট য় বাই ক ঊৰ্ধ্বকমা দন্তিয়া ত কোট ক ঊর্ধ্বকমা দন্তিয়া ত কত ৰ দন্তিয়া ত দন্তিয়া ন পদ হুচৌকাৰে পু ৰ দন্তিয়া ত ৰতনপুৰত র দন্তিয়া ত দন্তিয়া ন পথ হুসৌকারে পু র দন্তিয়া ত রতনপুরত সত ওকাৰে খো ল খোল খত ও কারে খো ল খুল বত আকাৰে বা অন্ত্যেষ্ট য় বাই বত আকারে বা অন্ত্যেষ্ট য় বাই ক ঊৰ্ধ্বকমা দন্তিয়া ত কোট ক ঊর্ধ্বকমা দন্তিয়া ত কোত ৰ দন্তিয়া ত দন্তিয়া ন পদ হুচৌকাৰে পু ৰ দন্তিয়া ত ৰতনপুৰত র দন্তিয়া ত দন্তিয়া ন প্রথ হুসৌকারে পু র দন্তিয়া ত রতনপুরত ঢোল বাই কোট ৰতনপুৰত ঢোল বাই কোত রতনপুরত খোল বাই কোট ৰতনপুৰত খোল বাই কোত রতনপুরত এইটো ঔকাৰৰ পাঠ দেই এইডাল ঔকাৰ কত ঔকাৰে কৌ কত ও কারে কৌ মূৰ্ধন্য দত ঔকাৰে দৌ মধন্য দত ও কারে দৌ ফট ঔকাৰে ফৌ ফত ও কারে ফৌ লত ঔকাৰে লৌ লত ও কারে লৌ মত ঔকাৰে মৌ মত ও কারে মৌ মূৰ্ধন্য তত ঔকাৰে তৌ মধন্য তত
কাৰে তৌ ৰত ঔকাৰে ৰৌ ৰত কাৰে ৰৌ মূৰ্ধন্য ধত ঔকাৰে ঢৌ মূৰ্ধন্য ধত কাৰে ধৌ মূৰ্ধন্য দত ঔকাৰে দৌ কত আকাৰে কা দৌকা মূৰ্ধন্য দত কাৰে দৌ কত আকাৰে কা দৌকা প্ৰথম সত ঔকাৰে চৌ কত আকাৰে কা চৌকা প্ৰথম সত কাৰে চৌ কত আকাৰে কা চৌকা মত ঔকাৰে মৌ বৰ্গীয় যত আকাৰে যা মৌজা মত কাৰে মৌ বৰ্গীয় যত আকাৰে যা মৌজা দন্তীয়া সত ঔকাৰে সৌ কত আকাৰে কা সৌকা দন্তীয়া সত কাৰে হৌ কত আকাৰে কা হৌকা ক পত ঔকাৰে পৌ কপৌ ক পত কাৰে পৌ কপৌ পত হুচৌকাৰে পু দন্তীয়া তত ঔকাৰে তৌ পুতৌ পথ কাৰে পু দন্তীয়া তত কাৰে তৌ পুতৌ ভত আকাৰে ভা মূৰ্ধন্য তত ঔকাৰে তৌ ভাতৌ ভত আকাৰে ভা মূৰ্ধন্য তত কাৰে তৌ ভাতৌ দন্তীয়া নত হুচৈকাৰে নি দন্তীয়া তত ঔকাৰে তৌ নিতৌ দন্তীয়া নত কাৰে নি দন্তীয়া তত কাৰে তৌ নিতৌ মত ঔকাৰে মৌ প্ৰথম সত আকাৰে চা ক মৌচাক মত কাৰে মৌ প্ৰথম সত আকাৰে চা ক মৌচাক মত ঔকাৰে মৌ ল বদ দীৰ্ঘইকাৰে বি মৌলবী মত কাৰে মৌ ল বত দীৰ্ঘইকাৰে বি মৌলবী মত ঔকাৰে মৌ মত আকাৰে মা খত হুচৈকাৰে খি মৌমাখি মত কাৰে মৌ মত আকাৰে মা খত কাৰে খি মৌমাখি ৰত ঔকাৰে ৰৌ মত আকাৰে মা দ্বিতীয় চ ৰৌ মাছ ৰত কাৰে ৰৌ মত আকাৰে মা দ্বিতীয় চ ৰৌ মাছ গত ঔকাৰে গৌ ৰ ৱাব্ব গৌৰৱ গত কাৰে গৌ ৰ ৱাব্ব গৌৰৱ গত ঔকাৰে গৌ দন্তীয়া ত ম গৌতম গত কাৰে গৌ দন্তীয়া ত ম গৌতম কত ঔকাৰে কৌ তালব্য স ল কৌশল কত কাৰে কৌ তালব্য স ল কৌশল কত ঔকাৰে কৌ ৰ ৱাব্ব কৌৰৱ কত কাৰে কৌ ৰ ৱাব্ব কৌৰৱ দন্তীয়া দত হুচৈকাৰে দি খত ঔকাৰে খৌ মত হুচৌকাৰে মু খ দিখৌ মুখ দন্তীয়া দত কাৰে দি খত কাৰে খৌ মত কাৰে মু খ দিখৌ মুখ মত ঔকাৰে মৌ বৰ্গীয় যত আকাৰে যা দন্তীয়া দত আকাৰে দা ৰ মৌজাদাৰ মত কাৰে মৌ বৰ্গীয় যত আকাৰে যা দন্তীয়া দত আকাৰে দা ৰ মৌজাদাৰ ক পত ঔকাৰে পৌ ৱাব্বত একাৰে ৱে কপৌৱে ক পত কাৰে পৌ ৱাব্বত একাৰে ৱে কপৌৱে কত হুচৌকাৰে কু ৰয়ুৰু লত হুচৈকাৰে লি অন্ত্যস্ত য়ত আকাৰে য়া অন্ত্যস্ত য় কুৰুলিয়াই কত কাৰে কু ৰয়ুৰু লত কাৰে লি অন্ত্যস্ত য়ত আকাৰে য়া অন্ত্যস্ত য় কুৰুলিয়াই কপৌৱে কুৰুলিয়াই কপৌৱে কুৰুলিয়াই পত আকাৰে পা ৰ হস্যই পাৰয় পত আকাৰে পা ৰ ই পাৰয় ৰয়ুৰু মূৰ্ধন্য ন ৰুণ ৰয়ুৰু মূৰ্ধন্য ন ৰুণ দন্তীয়া দত হুচৈকাৰে দি অন্ত্যস্ত য়ত একাৰে য়ে দিয়ে দন্তীয়া দত কাৰে দি অন্ত্যস্ত য়ত একাৰে য়ে দিয়ে পাৰয় ৰুণ দিয়ে পাৰয় ৰুণ দিয়ে মত ঔকাৰে মৌ মত কাৰে মৌ মত আকাৰে মা খত হুচৈকাৰে খি অন্ত্যস্ত য়ত একাৰে য়ে মাখিয়ে মত আকাৰে মা খত কাৰে খি অন্ত্যস্ত য়ত একাৰে য়ে মাখিয়ে গৈ গু মূৰ্ধন্য ন গুণ গয়ুগু মূৰ্ধন্য ন গুণ গৈ গু মূৰ্ধন্য ন গুণ গয়ুগু মূৰ্ধন্য ন গুণ ক ৰত একাৰে ৰে কৰে ক ৰত একাৰে ৰে কৰে মৌমাখিয়ে গুণগুণ কৰে মৌমাখিয়ে গুণগুণ কৰে ভত আকাৰে ভা মূৰ্ধন্য তত ঔকাৰে তৌ ভাতৌ ভত আকাৰে ভা মূৰ্ধন্য তত কাৰে তৌ ভাতৌ প্ৰথম চ ৰত আকাৰে ৰা হস্য ই ৰ চৰাইৰ প্ৰথম চ ৰত আকাৰে ৰা হ্ৰস্ব ই ৰ চৰাইৰ মূৰ্ধন্য দত ঔকাৰে দৌ কত আকাৰে কা দৌকা মূৰ্ধন্য দত কাৰে দৌ কত আকাৰে কা দৌকা দন্তীয়া সত একাৰে সে হ্ৰস্ব উ বৰ্গীয় যত দীৰ্ঘইকাৰে যি অন্ত্যস্ত য়ত আকাৰে য়া সেউজীয়া
দন্তীয় খত একাৰে খে হ্ৰস্ব উ বৰ্গীয় যত দীৰ্ঘ ইকাৰে জি অন্ত্যস্ত য়ত আকাৰে য়া সেউজীয়া ভাটৌ চৰাই দৌকা সেউজীয়া ভাটৌ চৰাইৰ দৌকা সেউজীয়া মত ঔকাৰে মৌ পত হ্ৰস্বইকাৰে পি অন্ত্যস্ত য়ত আকাৰে য়া মৌপিয়া মত ঔকাৰে মৌ পত হ্ৰস্ব ইকাৰে পি অন্ত্যস্ত য়ত আকাৰে য়া মৌপিয়া এ বত হ্ৰস্বইকাৰে বি দন্তীয়া ধ এবিধ এ বত হ্ৰস্ব ইকাৰে বি দন্তীয়া ধ এবিধ দন্তীয়া স ৰয়ুৰু সৰু দন্তীয়া খ ৰয়ুৰু সৰু প্ৰথম চ ৰত আকাৰে ৰা হ্ৰস্বই চৰাই প্ৰথম চ ৰত আকাৰে ৰা হ্ৰস্ব ই চৰাই মৌপিয়া এবিধ সৰু চৰাই মৌপিয়া এবিধ সৰু চৰাই হ্ৰস্বই হ্ৰস্ব ই মত ঔকাৰে মৌ প্ৰথম চত আকাৰে চা ক মৌচাক মত ঔকাৰে মৌ প্ৰথম চত আকাৰে চা ক মৌচাক বত হ্ৰস্বইকাৰে বি প্ৰথম চত আকাৰে চা ৰত হ্ৰস্বইকাৰে ৰি বিচাৰি বত হ্ৰস্ব ইকাৰে বি প্ৰথম চত আকাৰে চা ৰত হ্ৰস্ব ইকাৰে ৰি বিচাৰি ফট হ্ৰস্বৌকাৰে ফু ৰত একাৰে ৰে ফুৰে পথ হ্ৰস্ব ইকাৰে ফু ৰত একাৰে ৰে ফুৰে ই মৌচাক বিচাৰি ফুৰে ই মৌচাক বিচাৰি ফুৰে হ ঊৰ্ধকমা ল দন্তীয়া নত একাৰে নে হ'ল নে হ উদ্ধকামা ল দন্তীয়া নত একাৰে নে হ'ল নে দন্তীয়া নত ঔকাৰে নৌ দন্তীয়া নত ঔকাৰে নৌ মত আকাৰে মা মূৰ্ধন্য নত হ্ৰস্বইকাৰে নি কত দীৰ্ঘইকাৰে কি মানি কি মত আকাৰে মা মূৰ্ধন্য নত হ্ৰস্ব ইকাৰে নি কত দীৰ্ঘ ইকাৰে কি মানি কি মত ঔকাৰে মৌ মত ঔকাৰে মৌ হ'ল নে নৌ মানি কি মৌ হ'ল নে নৌ মানি কি মৌ Thank you for watching our channel, Assamese Language. Please do subscribe to get our subsequent lessons.